ভালো সা চল বুঝ সারা সব ভালো মতাই ধ্যান কিছু মাইকি গৌরী মর গুপটি কিয় বারু তোমার মন বিখাদেরে ভরা গৌরী হলে ফুলে পরিপূর্ণ এই কৈলা শিখর পাইছা নেকি তুমি মনত কষ্ট আপনি হব পাৰিছে আপনি ৰাজ্যকীন হোৱাৰ আগতে ময়ো এগৰাকী নাৰী স্বামী এগৰাকী নাৰী শিৱ কেতিয়াও সম্ভূত হ'ব নোৱাৰো সেইদিন প্ৰথম সেইদিন প্ৰথমতো তেওঁ এটি পুত্ৰ সন্তানৰ মাতৃ হ'ব নোৱাৰে সেইদিন প্ৰথম মোক এটি পুত্ৰ লাভ ৰাখিব দে কৰক প্ৰজা তোমাৰ মনোকামনা অৱশ্যে পূৰণ হ'ব কিন্তু তুমিতো জানাই কোনো কাৰণ নোহোৱাকৈ আমি কোনো কাৰ্যতে আগবাঢ়িব নোৱাৰো গতিকে জগতৰ কল্যাণ সাধিবৰ হেতু যথা সময়ত তুমি এটি পুত্ৰ সন্তানৰ মুখ দেখিবা গৌৰী এইটোতো মোৰ বাবে অতিকৈ আনন্দৰ কথা আমাৰ পুত্ৰই জগতৰ কল্যাণ সাধিব এগৰাকী মাতৃ ইয়াতে মোৰ আনন্দৰ কথা হয় এতিয়া যাওঁ খন্তেক।